ওম সাইরাম পরিচ্ছেদ 22 সাপর খুঁটর পরা উদ্ধার বালা সাহেব মিরিকর বাপু সাহেব ভূতি আমির হকর হেমত পন্ত হাপ মরা সম্বন্ধে বাবার অভিমত প্রারম্ভিক বাবার ধ্যান কি ধরে করব পারি সর্বনিয়ন্তা বিধাতার স্বরূপ বা প্রকৃতি চিনিবর সাধ্য কারো নাই আনকি সমগ্র বেদ আর সহস্র জিভার অনন্ত রাগেও পূর্ণ বর্ণনা দিব নোৱাৰে কিন্তু ভক্ত সকলৰতো ভগবানৰ সাকার রূপ নেদেখি উপায় নাই কারণ তেওঁলোকে জানে প্রভুর পদযুগলত আশ্রয় করে লওয়াই সুখ আর শান্তির একমাত্র পথ জীবনের সর্বোচ্চ লক্ষ্যত উপনীত হবলৈ হলে তেওঁৰ চৰণকমলত ধ্যান করার বাহিরে অন্য উপায় তেওঁলোকে নেজানে হেমতপন্তে তলত ভক্তি আর ধ্যানের এটি সহজ উপায় উল্লেখ করেছে কৃষ্ণপক্ষত জোনর পোহর লাহে লাহে কমি গৈ থাকে আর শেষত অমাবস্যার রাতে একেবারে জোনটো নেদেখা হৈ যায় শুক্লপক্ষ আরম্ভ হলে জোন চাবর বাবে সকলো উৎসুক হয়ে পড়ে অবশ্যে প্রথম দিনাই দেখা পোৱা না যায় দ্বিতীয় দিনাও খুব পরিষ্কার নহয় তেতিয়া গছর ডালর ফাঁকেদি স্থির লক্ষ্য করে চালে দূরত সরু এডোখর জোনবাই চকুত পড়ে মানুষ আনন্দিত হয়ে পড়ে এই সূত্র ধরিয়ে বাবার জ্যোতি ধ্যানের চেষ্টা করা যাওক বাবার বহার ভঙ্গিমার প্রতি দৃষ্টি নিক্ষেপ করক কেনে সুন্দর সেই মূর্তি তেও সু ভরিখন বাও আঁঠুর উপর উঠাই বহিলে বাও হাতর আঙুলিখিনি সু হাতর উপর মেলি ধরিলে তর্জনী আর মধ্যমার ভিতর দি দেখা গৈছে তেওঁর সু ভরির বুড়া আঙুলিটো এই ভঙ্গিমাত বাবাই যেন কবলৈ বিচাৰিছে যদি মোৰ জ্যোতি চাবলৈ বিচাৰা তেন্তে অহংকাৰ বর্জন কৰি সৰল মনেৰে হাতৰ দুটা আঙুলিৰ চিত্ৰপথেৰে মোৰ ভৰিৰ আঙুলিটোৰ ধ্যান কৰা তেতিয়া মোৰ জ্যোতি দেখা পাবা এই ভক্তি আৰু একাগ্র ধ্যানৰ সহজতম পথ বাবাৰ জীৱনৰ পিনে চালে দেখা যায় যে শ্রীদি ঠাই টুকুরা তেওঁর অবস্থানের বাবেই তীর্থক্ষেত্রত পরিণত হয়েছিল সকলো ঠাইৰ পৰা মানুহ আহি তাত গোট খাইছে আর ধনী দুখিয়া নির্বিশেষে সকলোৱে কিবা নহয় কিবা উপায়ে অলপ হলেও উপকৃত হয়েছে বাবার অনন্ত প্রেম তেওঁর অতি অদ্ভুত জ্ঞান সর্বব্যাপকতার বর্ণনা কোনে কৰিব পাৰে যিসকলে তেওঁর এটা বা গোটেইকেইটা গুণৰ পৰিচয় পাই উপলব্ধি কৰিছে তেওঁই ধন্য দীৰ্ঘ সময় বাবাই মৌন ব্ৰত অৱলম্বন কৰে এইটো আছিল তেওঁৰ এক ধৰণৰ ব্ৰহ্ম সংযোগ অন্য সময়ত ভক্তৰে আবৃত্ত হৈ সচিদানন্দ ৰূপে বিৰাজ কৰে কেতিয়াবা সৰু সৰু কাহিনী কৈছে কেতিয়াবা আকৌ বুদ্ধিদীপ্ত হাস্য ৰসিকৰ কথা কৈছে বহুত সময়ত তেওঁৰ কথাবাৰ্তা আছিল খুব স্পষ্ট আৰু পৰিষ্কাৰ কেতিয়াবা ভাব হয় খুব খং কৰিছে মাজে মাজে খুব সংক্ষেপতেই উপদেশ দিয়ে আকৌ বহু সময়ত বিশদভাৱে যুক্তি দি বুজায় এই ক্ষেত্ৰতে দেখা যায় তেওঁ অত্যন্ত সহজভাৱে তেওঁৰ বক্তব্য উপস্থাপিত কৰিছে এইভাৱে যাৰ যেনেকুৱা প্ৰয়োজন সেই অনুসাৰে নানা লোকক নানা কৰ্মৰ নিৰ্দেশ দিয়ে এই কাৰণে তেওঁৰ জীৱন আছিল দুৰ্বুদ্ধ আমাৰ বুদ্ধি চেতনা আৰু বাক্যৰ পৰিধিৰ বাহিৰত তাকে চাবলৈ তেওঁৰ লগত কথা পাতিবলৈ আৰু তেওঁৰ লীলা কাহিনী শুনার বাসনা আমার কেতিয়াও পরিতৃপ্ত হয়।
তথাপি আনন্দৰ অন্ত নাই। বৰষুণৰ টোপাত গণিবোৰো যদি সম্ভৱ, তেওঁৰ লীলা জোখা একেবাৰেই অসম্ভৱ কথা। সেই লীলাবোৰেই এটা দিশ আমি এতিয়া আলোচনা কৰিম, কেনেকৈ তেওঁৰ ভক্তসকলক আসন্ন দুৰ্বিপাকৰ পূৰ্বেই জ্ঞাত হৈ সময়মতে তেওঁলোকক সতৰ্ক কৰি দিছে। বালা চাহেব মিৰিকৰ চৰ্দাৰ কাকা চাহেব মিৰিকৰৰ ল'ৰা বালা চাহেব মিৰিকৰ আছিল কোপাৰ গাঁৱৰ চৰকাৰী কৰ্মচাৰী মামলাদাৰ। চিতালী যাত্ৰালৈ যোৱাৰ পথত সাইবাবাক চোৱাৰ বাবে তেওঁ শিৰদিলৈ আহিছিল। মছজিদত গৈ বাবাক প্ৰণাম কৰাৰ পিছত কুশল বাৰ্তা আৰু সাধাৰণ কথা বাৰ্তা আৰম্ভ হ'ল। ইয়াৰ পিছত বাবাই এটা সাৱধানবাণী ব্যক্ত কৰিলে, তুমি আমাৰ দুৱাৰিকা মাইক চিনি পোৱানে? বালা চাহেবে একো বুজিব নোৱাৰি নিৰুত্তৰ হৈ থাকিল। বাবাই তেওঁক ক'লে, য'ত তুমি বহি আছা এইটোৱেই আমাৰ দুৱাৰিকা মাই। তেওঁৰ কোলাত আহি সন্তানসকলে বহিলে সকলো বিপদ আপদ দূৰ কৰি দিয়ে। মছজিদ মাই অধিষ্ঠাত্ৰী দেৱী বৰ কৃপাময়ী, সৰল ভক্ত সন্তানসকলৰ জননী। তেওঁলোকক বিপদৰ পৰা ৰক্ষা কৰে। এবাৰ তেওঁৰ কোলাত আহি যি বহিব তেওঁৰ সকলো বিপদ আঁতৰি যাব। তেওঁৰ ছায়াত যিয়ে আশ্ৰয় লয় তেওঁ পৰমানন্দ লাভ কৰে। তাৰ পাছত তেওঁক উদি প্ৰসাদ দি মূৰৰ ওপৰত তেওঁৰ অভয় হাতখন ৰাখিছিল। যেতিয়া বালা চাহেব ৰাওনা হ'বলৈ ওলাইছিল তেতিয়া বাবাই আকৌ কৈছিল, দীঘল ব্যক্তিজনক চিনি পোৱানে? অৰ্থাৎ সাপ। বাওঁহাতৰ মুঠিটো সাপৰ ফনাৰ দৰে হাত ঘূৰাই বাবাই ক'লে, তেওঁ বৰ মাৰাত্মক, কিন্তু দ্বাৰকা মায়ৰ সন্তানসকলক তেওঁ কি কৰিব? দ্বাৰকা মায়ে যদি ৰাখে তেতিয়া সাপে কি কৰিব পাৰে? যিসকল উপস্থিত আছিল তেওঁলোক কৌতূহলী হৈ উঠিছিল। কথাষাৰৰ অৰ্থই বা কি, মিৰিকৰক কোৱাৰ কাৰণটোৱেই বা কি? কিন্তু বাবাক প্ৰশ্ন কৰাৰ সাহস কাৰো নাছিল। তেতিয়া বালা চাহেবে বাবাক প্ৰণাম জনাই চামাৰ লগত গুচি গৈছিল। বাবাই চামাক পুনৰ মাতি আনি বালা চাহেবৰ লগত তেওঁকো চিতালী চফৰলৈ যাবলৈ কৈছিল। বাবাৰ এই আদেশৰ কথা বালা চাহেবক জনোৱাৰ পাছত বালা চাহেবে ক'লে যে তেওঁৰ অৰ্থাৎ চামাৰ যোৱাৰ দৰকাৰ নহ'ব আৰু তাত অসুবিধাও আছে। পুনৰাই বাবাৰ ওচৰলৈ গৈ চামাই বালা চাহেবৰ কথা জনালে। বাবাই ক'লে, ঠিক আছে, যাব নালাগে, মই যি ভাল বুলি ভাবোঁ তাকেই কৰিম, ভাগ্যত যি আছে সেয়াই হ'ব। ইতিমধ্যে বালা চাহেবে এই বিষয়ে পুনৰ চিন্তা কৰিলত আৰু শেষত চামাক মাতি তেওঁৰ লগত যাবলৈ অনুৰোধ কৰিলে। তেতিয়া পুনৰ বাবাক দেখা কৰি ডাংগাত উঠি বালা চাহেবক লৈ ৰাওনা হ'ল। ৰাতি 9 বজাত তেওঁলোকে চিতালী পালেগৈ আৰু মাৰুতি মন্দিৰত উপস্থিত হৈছিল। বালা চাহেবৰ অফিচৰ মানুহবোৰে উপস্থিত নোহোৱাৰ বাবে তেওঁলোকে মন্দিৰতে কথা বতৰা পাতি বহি আছিল। বালা চাহেবে কথত বহি খবৰৰ কাগজ পঢ়ি আছিল। তেওঁৰ গাৰ চাদৰখন কপালত মেৰুৱা আছিলে। তেতিয়া যে এডাল সাপে সকলোৰে অলক্ষতে সেই চাদৰখনৰ ওপৰত উঠিছিল কোনেও নাজানিছিল। হিচ হিচ শব্দ শুনিবলৈ পাই চাচিজনে সাপটো ধৰিলে আৰু লেম্পৰ পোহৰত দেখা পাই চিঞৰি উঠিল, সাপ সাপ! বালা চাহেব ভয়তে কঁপিবলৈ ধৰিলে। চামাও হতভম্ব হ'ল। তাৰ পাছত চামা আৰু অন্যান্যসকলে নিঃশব্দে উঠি গৈ লাঠি লৈ প্ৰস্তুত হ'ল।
সাপটোৱে লাহে লাহে বালা চাহেবৰ কঁকালৰ পৰা নামি আহিল আৰু লগে লগেই সাপডালক মাৰি পেলোৱা হ'ল। এইভাৱে বাবাৰ ভৱিষ্যতবাণী অনুযায়ী বিপদ শংকা দূৰ হৈছিল আৰু বাবাৰ প্ৰতি বালা চাহেবৰ প্ৰেম আৰু দৃঢ় হৈছিল। বাপু চাহেব বুটি তেতিয়া শিৰডীত আছিল। এদিন প্ৰতিষ্ঠা জ্যোতিষী নানা চাহেব ডেংগালে তেওঁক ক'লে, আজিৰ দিনটো আপোনাৰ পক্ষে বৰ অশুভ, আপোনাৰ জীৱনৰ শংকা আছে। বাপু চাহেবে এই কথাত বৰ ভয় খালে। আগৰ নিচিনাকৈ যেতিয়া তেওঁলোক সকলোৱে মছজিদলৈ আহিল তেতিয়া বাবাই বাপু চাহেবক প্ৰশ্ন কৰিলে, নানাই কি কৈছে, তোমাৰ মৃত্যু গণনা কৰি আছে? যিয়েই হওক, তুমি ভয় খোৱাৰ কোনো কাৰণ নাই, তেওঁৰ সন্মুখতে উত্তৰ দিয়া, দেখা যাওক মৃত্যুৱে কেনেকৈ মাৰে। তাৰপিছত সন্ধ্যাৰ পিনে বাপু চাহেবে পায়খানালৈ গৈ এডাল ডাঙৰ সাপ দেখা পালে। তেওঁৰ লগুৱাজনে শিলগুটিৰে মাৰিবলৈ গ'ল। বাপু চাহেবে তেওঁক এডাল ডাঙৰ লাঠি আনিবলৈ ক'লে, কিন্তু লগুৱাজনে লাঠি লৈ উভতি অহাৰ আগতেই দেখা পালে সাপডাল যাবলৈ ধৰিছে আৰু কিছু সময়ৰ ভিতৰতেই নোহোৱা হৈ গ'ল। বাবাৰ অভয়বাণীৰ কথা বাপু চাহেবে সানন্দে স্মৰণ কৰিলে। আমিৰসকৰ কোপাৰগাঁও তালুকৰ অন্তৰ্গত কোৰালে গাঁৱত আমিৰসকৰ নামে এজন মুচিয়াৰ আছিল। তেওঁ বান্দ্ৰাত কমিছন এজেণ্ট হিচাপে কাম কৰিছিল আৰু তাত তেওঁ যথেষ্ট জনপ্ৰিয় হৈছিল। তেওঁ এবাৰ বাত বিষত খুব কষ্ট পাইছিল আৰু সেয়েহে তেতিয়া ভগৱানক স্মৰণ কৰিবলৈ ধৰিলে। তেওঁৰ কাম কাজ এৰি দি শিৰডীলৈ আহি বাবাৰ ওচৰত আৰোগ্য প্ৰাৰ্থনা কৰিলে। বাবাই তেওঁক চাউৰিতেই থাকিবলৈ ক'লে। এই চাউৰি আছিল অস্বাস্থ্যকৰ, ৰোগীৰ বাবে একেবাৰেই অনুপযুক্ত। গাঁৱৰ বেলেগ কোনোবা ঠাই বা তেওঁৰ নিজৰ গাঁও কোৰালতকৈও বহুত বেছি ভাল ঠাই ওলালহেঁতেন, কিন্তু বাবাৰ আদেশেই হৈছে ইয়াত একমাত্ৰ বিবেচ্য বিষয় আৰু সৰ্বপ্ৰথম ঔষধ। বাবাই তেওঁক মছজিদলৈ আহিবলৈ নিদিলেহেঁতেন, কিন্তু তাতে তেওঁৰ এটা অসুবিধাও আছিল। বাবাই প্ৰতিদিনে পুৱা গধূলি চাউৰিৰ কাষেদিয়েই গৈছিল আৰু এদিন চাউৰিলৈ গৈ তাতে শুইছিল। সেইবাবে বাবাৰ সান্নিধ্য প্ৰায়ে সহজতে আমিৰসকৰে পাইছিল। 9 মাহ আমিৰসকৰ তাতেই আছিল, কিন্তু পিছত যিকোনো কাৰণতেই নহওক ঠাইখিনিৰ প্ৰতি তেওঁৰ বিতৃষ্ণা উপজিছিল। ফলত এদিন ৰাতি সেই ঠাইখিনিৰ পৰা তেওঁ পলাই গৈ কোপাৰগাঁৱৰ এখন ধৰ্মশালা পালে গৈ তাত গৈ এজন বৃদ্ধ মুমূৰ্ষ ফকীৰৰ লগত দেখা পালে। ফকীৰজনে তেওঁক অলপ পানী বিচাৰিলে। আমিৰে পানী আনি দিলে। সেই পানী খোৱাৰ লগে লগে বৃদ্ধ ফকীৰৰ মৃত্যু হ'ল। আমিৰ বিপদত পৰিল আৰু মনতে ভাবিলে, যদি এতিয়া পুলিচত খবৰ দিয়া হয় তেতিয়াতো প্ৰথম তথা একমাত্ৰ সংবাদদাতা হিচাপে মোকেই সন্দেহ কৰিব, তথা কৃতকৰ্মৰ বাবে অৰ্থাৎ বাবাৰ বিনা অনুমতি শিৰডী এৰি অহাৰ বাবে তেওঁ বৰ অনুতাপ হৈছিল। তেওঁ বাবাক প্ৰাৰ্থনা কৰিছিল শিৰডীলৈ উভতি যাবলৈ মনস্থ কৰি। সেই ৰাতিয়েই বাবাৰ নাম জপ কৰি কৰি শিৰডীৰ পিনে দৌৰিবলৈ আৰম্ভ কৰিলে। পুৱা হোৱাৰ আগতেই তেওঁ শিৰডীত উপস্থিত হ'ল। তাৰ পিছৰ পৰা বাবাৰ আদেশ আৰু ইচ্ছা আখৰে আখৰে পালন কৰি চাউৰিত থাকি তেওঁ ৰোগমুক্ত হৈছিল। এদিন ৰাতি এটা ঘটনা ঘটিল। বাবাই মাজ ৰাতি চিঞৰি উঠিল, অ' আব্দুল, মোৰ বিচনাখন কোনোবা ছয়তানে চাতুৰি কৰি
ঠেলা মাৰিছে। আব্দুলে লেম্প আনি বাবাৰ বিছনাখন চাই একোৱে দেখা নাপালে। বাবাই সকলো ঠাই তন্নতন্ন কৰি বিচাৰি চাবলৈ ক'লে আৰু নিজেই তেওঁৰ লাঠিডাল মাটিত টুকুৰিয়াবলৈ ধৰিলে। বাবাৰ এই লীলা দেখি আমিৰে ভাবিলে বাবাই হয়তো সাপ আহিছে বুলি সন্দেহ কৰিছে। দীৰ্ঘকাল বাবাৰ সংস্পৰ্শত থকাৰ ফলত বাবাৰ কথা আৰু চিন্তা চৰ্চা আমিৰে বুজিব পাৰিছিল। বাবাই তেতিয়া আমিৰৰ আসনৰ তলত কিবা এটা লৰচৰ কৰা দেখিলে। আব্দুলক লেম্পটো আনিবলৈ ক'লে। চোৱা, সাপ এডালে ফনা তুলি নাচিবলৈ ধৰিছে। তৎক্ষণাত লাঠিডালেৰে সাপডাল মাৰি পেলোৱা হ'ল। এইদৰে সময়মতে সাৱধান কৰি বাবাই আমিৰৰ প্ৰাণ বচালে। হেমন্তপন্ত সাপ আৰু বিচা বাবাৰ নিৰ্দেশ অনুসাৰে কাকা চাহেব দীক্ষিত শ্ৰী একনাথ মহাৰাজৰ দুখন গ্ৰন্থ সদায় পাঠ কৰিছিল, এখন ভাগৱত আৰু আনখন ভাৱাৰ্থ ৰামায়ণ। হেমন্তপন্তৰ সৌভাগ্য যে গ্ৰন্থ পাঠৰ সময়ত শ্ৰোতাসকলৰ মাজতে তেওঁ উপস্থিত আছিল। এদিন ৰামায়ণ পাঠ হৈ আছে। হনুমানে মাকৰ নিৰ্দেশত ৰামৰ মাহাত্ম্য বিচাৰ কৰি দেখিলে। এই অংশটোৰ পাঠ হৈছে, শ্ৰোতাসকলে মন্ত্ৰমুগ্ধ হৈ শুনিছে। হেমন্তপন্তো আছে, ক'ৰ পৰা আহিল কোনেও জানিব নোৱাৰিলে। হঠাৎ হেমন্তপন্তৰ কান্ধৰ চাদৰৰ ওপৰত দেখা গ'ল এডাল ডাঙৰ বৃশ্চিক। প্ৰথমে কাৰো চকুত পৰা নাছিল, কিন্তু ভগৱত কাহিনী যিয়ে একাগ্ৰচিত্তে শ্ৰৱণ কৰে তেওঁক ভগৱানেই ৰক্ষা কৰে। হেমন্তপন্তই অকাৰণতে নিজৰ কান্ধৰ পিনে এবাৰ চাওঁতেই বৃশ্চিক দেখিবলৈ পালে। বৃশ্চিকডালে নিশ্চল হৈ যেন গ্ৰন্থপাঠ শুনিছে। তাৰ পিছত হেমন্তপন্তই শ্ৰোতাসকলৰ মনোযোগত ব্যাঘাত নজন্মাই ভগৱানৰ কৃপাত লাহে লাহে চাদৰৰ কাষখিনি উভতাই কৰি বিচাডালক আবদ্ধ কৰি বাহিৰলৈ গৈ বাগানত পেলাই থৈ আহিল। আন এবাৰ সন্ধ্যাৰ অলপ আগেয়ে কাকা চাহেবৰ ঘৰৰ দ্বিতীয় মহলাত কেইজনমান লোক বহি আছিল। এনে সময়ত খিৰিকীৰ ফুটাৰে এডাল সাপ আহিল। পোহৰলৈ অহাৰ লগে লগে সাপডাল উচপ খাই উঠিছিল, কিন্তু চিৰ হৈয়ে আছিল আৰু কেৱল ফনাখন লৰাই আছিল। তাৰপিছত অনেকেই অনেক অস্ত্ৰ লৈ আহিছিল, কিন্তু এনে ঠাইত সাপডাল আছিল তাত মাৰিব পৰাটো সম্ভৱ নাছিল। মানুহৰ কোলাহলত লৰালৰিকৈ সেই ফুটা দিয়েই সাপডাল ওলাই গ'ল। সকলোৱে স্বস্তিৰ নিশ্বাস পেলালে। বাবাৰ মতামত, এই সময়ত মুক্তাৰাম নামেৰে এজন ভক্তই মন্তব্য কৰিছিল যে ভালেই হ'ল, বেচেৰাই ৰক্ষা পালে। হেমন্তপন্তই তেওঁৰ মন্তব্যৰ প্ৰতিবাদ কৰিলে। তেওঁ ক'লে, সাপ মাৰি পেলোৱাই ভাল। এই কথা কৈ দুয়োৰে মাজত তুমুল তৰ্ক হ'ল। ৰাতিও হৈ আহিল, তৰ্কও শেষ হ'ল, কিন্তু মীমাংসা নহ'ল। পিছৰ দিনা বাবাৰ ওচৰত প্ৰশ্নটো উপস্থাপন কৰা হ'ল। তেওঁ স্থিৰ সিদ্ধান্ত এটা দিলে, সাপেই হওক বা বৃশ্চিকেই হওক, ভগৱান সকলোৰে ভিতৰত আছে। তেওঁৱেই এই প্ৰকাণ্ড ব্ৰহ্মাণ্ডৰ সৰ্বময় কৰ্তা। সমস্ত প্ৰাণীয়েই তেওঁৰ আদেশ মানি চলে। তেওঁৰ ইচ্ছা নাথাকিলে কোনেও কাৰো অনিষ্ট কৰিব নোৱাৰে। সমগ্ৰ পৃথিৱী তেওঁৰ ওপৰতেই নিৰ্ভৰশীল, ইয়াত কোনো স্বাধীন নহয়। সেইবাবে সকলো প্ৰাণীকেই আমি ভাল পাব লাগে, কৰুণা কৰিব লাগে। অনৰ্থক মাৰ পিট কৰি শৌৰ্য জাহিৰ কৰাৰ প্ৰৱণতা ত্যাগ কৰা উচিত, সহিষ্ণু হোৱা উচিত। ভগৱান সকলোৰে ৰক্ষাকৰ্তা। পৰিচ্ছেদ 22 সমাপ্ত। সাই বাবায় নমঃ। ॐ শান্তি শান্তি
শান্তি।